নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম দশমমান শ্ৰেণীৰ অনুশীলনী 2.2 এক নম্বৰ প্ৰশ্নটো। প্ৰশ্নটো আমাক দি আছে যে তলৰ দ্বিঘাত বহুপদবোৰৰ শূন্য উলিওৱা আৰু এই শূন্যবোৰৰ আৰু অহকবোৰৰ মাজৰ সম্পৰ্ক সত্যাপন কৰা। আমাক কৈছে যে তলত দিয়া এই দ্বিঘাত বহুপদবোৰৰ শূন্য উলিয়াবলৈ আৰু শূন্য উলিয়াই মেলি এই শূন্য আৰু অহকবোৰৰ মাজত সম্পৰ্ক কেনেকুৱা হ'ব বা কি পৰিস্থিতি গঠন হ'ব তাকে আমাক সত্যাপন কৰিব কৈছে, বা সিহঁতৰ মানবোৰ সমান হ'বনে নাই তাকে আমাক সত্যাপন কৰিব দিছে। এই প্ৰশ্নটোত আমাক ছটাকৈ দ্বিঘাত বহুপদ দিয়া আছিলে, তাৰে তিনিটা মই ইয়াত লিখি লৈছোঁ। আৰু এই 2 নম্বৰ দ্বিঘাত বহুপদটো সমাধান কৰিবলৈ খুবেই সহজ, গতিকে মই আজি এই ভিডিঅ'টোত 1 নম্বৰ আৰু 3 নম্বৰ এই দ্বিঘাত বহুপদ দুটা সমাধান কৰি দেখুৱাম। আপোনালোকক যদি এই দুটা সমাধান কৰি দেখাওঁ তেতিয়াহ'লে আপোনালোকে নিজেই সমাধান কৰিব পাৰিব বুলি আশা কৰিছোঁ। গতিকে প্ৰথমতে আমি প্ৰথমটো দ্বিঘাত বহুপদ সমাধান কৰিম। প্ৰথমটোত আমাক দিয়া আছে এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ 8। এতিয়া আমি এই বহুপদটোৰ প্ৰথমতে উৎপাদক বিশ্লেষণ কৰিব লাগিব, তেতিয়া আমি এক্সৰ মান পাম, অৰ্থাৎ এই বহুপদটোৰ শূন্য পাম। এতিয়া আমি এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ 8 এই বহুপদটোৰ উৎপাদক বিশ্লেষণ কৰিবলৈ প্ৰথমতে এক্স স্কোৱাৰৰ অহক আৰু ধ্ৰুৱক পদ দুয়োটাক আমি পূৰণ কৰিব লাগিব। এক্স স্কোৱাৰৰ অহক হিচাপে আছে ইয়াত 1, আৰু 1 আৰু 8ক যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে পাম 8। আৰু ইয়াৰ পিছত আমি উলিয়াব লাগিব 8ৰ উৎপাদক। 8ৰ যদি উৎপাদক আমি উলিয়াব যাওঁ তেতিয়াহ'লে 2 × 4 = 8, 8 × 8 = 8 আদি। এতিয়া আমি এই উৎপাদক কেইযোৰেৰে যোগ বা বিয়োগ কৰি এক্সৰ অহক, অৰ্থাৎ ইয়াত আছে মাইনাছটো এক্সৰ অহক হিচাপে, গতিকে এই মাইনাছটোক আমি উলিয়াব লাগিব। এতিয়া যদি আমি 2ৰ লগত যদি 4 যোগ কৰোঁ তেতিয়াহ'লে আমি পাওঁ 6, আৰু 8ৰ লগত যদি আমি 1 যোগ কৰোঁ তেতিয়াহ'লে পাওঁ আমি 9। এতিয়া যদি 4ৰ পৰা যদি আমি 2 বিয়োগ কৰোঁ তেতিয়াহ'লে আমি পাওঁ 2, কিন্তু আমি ইয়াত উলিয়াব লাগে মাইনাছটো, গতিকে মাইনাছ 4 + 2 ইয়াৰ হিত যদি আমি লিখোঁ তেতিয়াহ'লে এই মাইনাছটোক আমি পাবলৈ সক্ষম হ'ম। মাইনাছ 4ৰ লগত যদি আমি 2 যোগ কৰোঁ তেতিয়াহ'লে তাৰ উত্তৰটো পাম আমি মাইনাছটো, গতিকে মাইনাছটোক যিহেতু আমি এই উৎপাদক জোৰেৰে পাবলৈ সক্ষম হৈছোঁ, গতিকে আমি ইয়াত লিখিম যে ইয়াৰ পিছৰ ষ্টেপটোত এক্স স্কোৱাৰ মাইনাছ 4x + 2x - 8। এতিয়া আমি প্ৰথম দুটা সংখ্যাৰ পৰা কমন বাছি উলিয়াম আৰু দ্বিতীয় দুটা সংখ্যাৰ পৰা কমন বাছি উলিয়াম। প্ৰথম দুটা সংখ্যাৰ পৰা যদি আমি কমন বাছি উলিয়াওঁ, ইয়াত এক্স দুটা আছে, ইয়াত 4×x এটা আছে, গতিকে এক্স এটা কমন হিচাপে আহিব, আৰু ইয়াত দুটা এক্স আছে গতিকে এক্স এটা থাকিব, আৰু মাইনাছ ইয়াত আহিব 4 + ইয়াত 2x আছে আৰু ইয়াত 8 আছে। যদি এই দুটা সংখ্যাৰ পৰা আমি কমন বাছি উলিয়াব যাওঁ তেতিয়াহ'লে হ'ব 2x-ত আছে 2×x আৰু 8ক আমি 2×4 হিচাপে ভাঙিব পাৰোঁ, গতিকে ইয়াত আমি কমন হিচাপে দেখা পাম উভয়ে থকা 2, গতিকে কমন আহিব 2, আৰু ইয়াত বাকী থাকিব এক্স আৰু ইয়াত বাকী থাকিব মাইনাছ 4। এতিয়া এই ব্ৰেকেটত থকা সংখ্যা দুটাক ইয়াত আমি অকল এটা হিচাপে লিখিমগৈ, অৰ্থাৎ ইয়াত যিহেতু ব্ৰেকেট দুটা আছে ইয়াত অকল আমি এটা লিখিমগৈ এক্স মাইনাছ 4, আৰু এই ব্ৰেকেটত নথকা সংখ্যা দুটাক আমি ইয়াত এই দুটা সংখ্যাৰ লগত পূৰণ হৈ থকাকৈ সংযোগ কৰি দিম x + 2। এতিয়া আমি ইয়াত যদি এক্সৰ মান উলিয়াব যাওঁ ইয়াত এক্স ইকুৱেল পাম আমি +4, আৰু ইয়াত যদি এক্সৰ মান উলিয়াব যাওঁ তেতিয়াহ'লে ইয়াত পাম আমি -2, যিহেতু ইয়াত -4 আছে এক্সৰ লগত, গতিকে এক্স ইকুৱেল হ'ব +4, অৰ্থাৎ -4ক যদি আমি সমান চিহ্নৰ ইফালে পঠিয়াই দিওঁ তেতিয়াহ'লে ই প্লাছ হ'ব, আৰু ইয়াত যিহেতু এক্সৰ লগত +2 আছে গতিকে +2ক যদি আমি সমান চিহ্নৰ ইফালে পঠিয়াই দিওঁ তেতিয়াহ'লে ই হ'ব -2। এতিয়া আমি এক্স ইকুৱেল পালোঁ 4 আৰু এক্স ইকুৱেল -2, গতিকে এক্স স্কোৱাৰ মাইনাছ 2x - 8 এই দ্বিঘাত বহুপদটোৰ শূন্য হিচাপে পালোঁ আমি 4 আৰু -2, গতিকে এতিয়া এই এক্স স্কোৱাৰ মাইনাছ 2x - 8 এই দ্বিঘাত বহুপদটোৰ আমি শূন্য আৰু অহকৰ মাজত সম্পৰ্ক স্থাপন কৰিব পাৰোঁ। সম্পৰ্ক স্থাপন কৰিবলৈ আমি দুটা সূত্ৰ পাইছিলোঁ। প্ৰথম সূত্ৰটো আছিল
শূন্য দুটার সমষ্টি ইকুয়াল শূন্য দুটার সমষ্টি ইকুয়াল মাইনাস এক্সর অহক ডিভাইডেড বাই এক্স স্কোয়ারর অহক। গতিকে যদি শূন্য দুটার সমষ্টি আমি উলিয়াব যাওঁ, শূন্য দুটা আমি পাইছিলোঁ ফোৰ প্লাছ ইয়াত আছে মাইনাছ টু, গতিকে শূন্য দুটা হ'ল ফোৰ প্লাছ মাইনাছ টু ইকুৱেল মাইনাছ এক্সৰ হওক হ'ব মাইনাছ, আমি এক্সৰ হওক পাইছিলোঁ ইয়াত যিহেতু মাইনাছ টু, গতিকে ইয়াত হ'ব মাইনাছ টু আৰু এক্স স্কোৱাৰৰ হওক ইয়াত অৰ্থাৎ এক পাইছিলে এক্স স্কোৱাৰৰ হওক, গতিকে এক্স স্কোৱাৰৰ হওকৰ ঠাইত আমি এক্স স্কোৱাৰৰ মান বহুৱাই দিম। প্লাছে মাইনাছে মাইনাছ হ'ব টু ইকুৱেল মাইনাছ ইনটু মাইনাছ প্লাছ টু, যিহেতু তলত ওৱান আছে গতিকে ওৱানক আমি নিলিখোঁ। এতিয়া যদি আমি চাৰিৰ পৰা যদি দুই বিয়োগ কৰোঁ তেতিয়াহ'লে পাম টু ইকুৱেল টু। এতিয়া আমি দেখা পালোঁ যে এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ এইট এই দ্বিঘাত বহুপদটোৰ শূন্য দুটা যদি আমি প্লাছ কৰোঁ তেতিয়াহ'লে দ্বিঘাত বহুপদটোৰ মাইনাছ এক্সৰ হওক ডিভাইডেড বাই এক্স স্কোৱাৰৰ হকৰ লগত সমান হয়। একেদৰে দ্বিতীয়টো সূত্ৰ এতিয়া আমি কৰি চাম। দ্বিতীয়টো সূত্ৰ আছিলে শূন্য দুটাৰ গুণফল, শূন্য দুটার গুণফল ইকুয়াল ধ্রুবক পদ ডিভাইডেড বাই এক্স স্কোয়ারর অহক। শূন্য দুটা আমি পাইছিলোঁ ফোৰ ইনটু মাইনাছ টু আৰু ধ্রুবক পদ আছিলে ইয়াত যিহেতু এক্স স্কোয়ার মাইনাছ টুৱাইচ এক্স মাইনাছ এইট, এই দ্বিঘাত বহুপদটোত আমি ধ্রুবক পদ হিচাপে পাইছিলোঁ মাইনাছ এইট, গতিকে ধ্রুবক পদ আহিব মাইনাছ এইট আৰু এক্স স্কোৱাৰৰ অহক হিচাপে পাইছিলোঁ আমি ওৱান, গতিকে এক্স স্কোৱাৰৰ অহক আহিব ইয়াত ওৱান। এতিয়া যদি আমি ফোৰ ইনটু মাইনাছ টু যদি পূৰণ কৰোঁ তেতিয়াহ'লে পাম আমি মাইনাছ এইট, আৰু যিহেতু মাইনাছ এইট বাই ওৱানত ওৱান সৰহ হিচাপে আছে অৰ্থাৎ কিউ হিচাপে আছে, গতিকে কিউৰ ঠাইত আমি ওৱান কেতিয়াও নিলিখোঁ, গতিকে ইয়াত থাকিব মাইনাছ এইট। গতিকে ইয়াতো আমি দেখা পালোঁ যে শূন্য দুটাৰ কোনো ফল অৰ্থাৎ শূন্য দুটাক যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে এই দ্বিঘাত বহুপদটোৰ ধ্ৰুৱক পথ ডিভাইডেড বাই এক্স স্কোৱাৰৰ হকৰ মানৰ লগত সমান হয়। গতিকে ইয়াত আমি সত্যাপন কৰিলোঁ যে এটা দ্বিঘাত বহুপদৰ শূন্য আৰু অহকৰ মাজৰ সম্পৰ্ক সমান হয়। এতিয়া আমি সমাধান কৰিম তৃতীয়টো বহুপদ। তৃতীয়টো বহুপদত আমাক দিয়া আছে ছিক্স এক্স স্কোৱাৰ মাইনাছ থ্ৰী মাইনাছ ছেভেন এক্স। এই বহুপদটো যদি আমি চাব যাওঁ তেতিয়াহ'লে এই বহুপদটো অলপ ওলোটাকৈ আছে, অৰ্থাৎ যিকোনো দ্বিঘাত বহুপদ এটা সদায় এ এক্স স্কোৱাৰ প্লাছ মাইনাছ বি এক্স প্লাছ মাইনাছ চি, অৰ্থাৎ এ এক্স স্কোৱাৰ প্লাছ মাইনাছ বি এক্স আৰু এ চি হৈছে ধ্ৰুৱক পথ। কিন্তু এই দ্বিঘাত বহুপদটো যদি আমি চাওঁ ধ্ৰুৱক পথ ইয়াত মাজত আছে, অৰ্থাৎ মাজত থাকিব লাগে এক্স, কিন্তু ইয়াত আছে মাজত ধ্ৰুৱক পথ, সেয়ে আমি ইয়াক নিজে শুদ্ধকৈ বহুৱাই ল'ব লাগিব। গতিকে এই বহুপদটো যদি আমি শুদ্ধকৈ বহুৱাবগৈ যাওঁ তেতিয়াহ'লে হ'ব ছিক্স এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ থ্ৰী। এতিয়া আমি এ এক্স স্কোৱাৰ প্লাছ মাইনাছ বি এক্স প্লাছ মাইনাছ চি এই আৰ্হিত গঠন কৰিলোঁ। এতিয়া এই ছিক্স এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ থ্ৰী এই বহুপদটোৰ উৎপাদক বিশ্লেষণ পদ্ধতিৰে এই এক্সৰ মান অৰ্থাৎ এই বহুপদটোৰ শূন্যৰ মান উলিয়াব লাগে। এতিয়া প্ৰথমতে আমি এক্স স্কোৱাৰৰ অহক আৰু ধ্ৰুৱক পথ এই দুয়োটা সংখ্যাক আমি পূৰণ কৰিম, তেতিয়া পামে আমি গুণফল হিচাপে ছয় তিনি গুণ ওঠৰ, আৰু এই ওঠৰৰ উৎপাদক কেইযোৰ হ'ব ছয় তিনি গুণ ওঠৰ ন দুগুণ ওঠৰ ওঠৰ এগুণ ওঠৰ। এতিয়া আমি এই উৎপাদকযোৰকেইটাৰে যোগ বা বিয়োগ কৰি এক্সৰ হওক অৰ্থাৎ ইয়াত আছে মাইনাছ ছেভেন, এই মাইনাছ ছেভেনক আমি উলিয়াব লাগে। এতিয়া যদি ছয়ৰ লগত যদি আমি তিনি যোগ কৰোঁ তেতিয়াহ'লে পাম আমি ছয় তিনি ন, কিন্তু মাইনাছ ছেভেন ইয়াত ওলোৱা নাই, গতিকে আৰু আমি চাম ছয়ৰ লগত যদি আমি তিনি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি পাওঁ তিনি। এই ছয় আৰু তিনি এই উৎপাদক যোৰটো আমি যোগ বা বিয়োগ কৰি এই এক্সৰ হওক মাইনাছ ছেভেন পাবলৈ সক্ষম নহওঁ, গতিকে আমি দ্বিতীয়টো যোৰ চাম
দ্বিতীয়টো জোৰত আছে ন আৰু দুই এই নৰ লগত যদি আমি দুই যোগ কৰোঁ তেতিয়াহ'লে পাম আমি এঘাৰ আৰু নৰ লগত যদি আমি দুই বিয়োগ কৰোঁ তেতিয়াহ'লে পাম আমি সাত কিন্তু ইয়াত ওলাব লাগে মাইনাছ ছেভেন আৰু ইয়াত ওলাইছে প্লাছ ছেভেন গতিকে এই নাইন আৰু টুক যদি মাইনাছ নাইন প্লাছ টু অৰ্থাৎ মাইনাছ নাইনৰ লগত যদি আমি প্লাছ টু কৰি দিওঁ তেতিয়াহ'লে আমি পাম মাইনাছ ছেভেন গতিকে দ্বিতীয়টো ষ্টেপত আমি মাইনাছ ছেভেন এক্সৰ ঠাইত মাইনাছ নাইন আৰু প্লাছ টু এই দুটা সংখ্যা বহুৱাম এতিয়া আমি দ্বিতীয়টো ষ্টেপত ছিক্স এক্স স্কুৱাৰ সেইভাগে নামিব আৰু মাইনাছ ছেভেন এক্সৰ ঠাইত যিহেতু আমি মাইনাছ নাইন আৰু প্লাছ টু পাইছোঁ গতিকে মাইনাছ নাইন এক্স প্লাছ টু এক্স মাইনাছ থ্ৰী লিখিব পাৰোঁ এতিয়া আমি এই প্ৰথম দুটা সংখ্যাৰ পৰা কমন বাছি উলিয়াম আৰু এই দ্বিতীয় দুটা সংখ্যাৰ পৰা কমন বাছি উলিয়াম যদি ছিক্স এক্স স্কুৱাৰ মাইনাছ নাইন এক্স এই দুটা সংখ্যাৰ পৰা যদি কমন বাছি উলিয়াব যাওঁ তেতিয়াহ'লে ছিক্স এক্সক আমি টু ইনটু থ্ৰী ইনটু এক্স এই আৰ্হিত আমি লিখিব পাৰোঁ আৰু মাইনাছ নাইন এক্সক আমি থ্ৰী ইনটু এক্স এই আৰ্হিত আমি লিখিব পাৰোঁ যিহেতু ছিক্স এক্স স্কুৱাৰত এক্স দুটা আছিলে গতিকে ইয়াত আৰু এক্স এটা আমি বহুৱাব পাৰোঁ গতিকে ইয়াত আমি যদি কমন হিচাপে বাছি উলিয়াব যাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে ইয়াত এক্স এটা এটাকৈ কমন হিচাপে উলিয়াই আনিব পাৰোঁ আৰু ইয়াত থ্ৰী যিহেতু এটা এটাকৈ আছে গতিকে থ্ৰীকো কমন হিচাপে বাছি উলিয়াই আনিব পাৰোঁ গতিকে ইয়াত কমন হিচাপে আহিব থ্ৰাইছ এক্স আৰু ইয়াত বাকী থাকিলে টু আৰু এক্স টু ইনটু এক্স আৰু ইয়াত বাকী থাকিলে থ্ৰী এটা মাইনাছ থ্ৰী আৰু ইয়াত আহিব প্লাছ আৰু এই দুটা সংখ্যাত যদি আমি কমন বাছি উলিয়াব যাওঁ গতিকে আমি টু এক্সক টু ইনটু এক্স আৰু থ্ৰীক আমি থ্ৰী হিচাপে এই আৰ্হিত দুয়োটা সংখ্যাত ভাঙিব পাৰোঁ এই দুয়োটা সংখ্যাত যদি আমি চাওঁ এই দুয়োটা সংখ্যাতে আমি কমন দেখা নাপাওঁ গতিকে এই দুয়োটা সংখ্যাত আমি এক উভয় পূৰণ কৰি দিওঁ তেতিয়া আমি কমন হিচাপে বাছি উলিয়াম এক আৰু বাকী থাকিলে ইয়াত টু এক্স মাইনাছ ইয়াত থ্ৰী গতিকে এই ব্ৰেকেটত থকা সংখ্যা দুটাক আমি এটা হিচাপে লিখিমগৈ টু এক্স মাইনাছ থ্ৰী আৰু এই ব্ৰেকেটত নথকা সংখ্যা দুটাক আমি এই সংখ্যা দুটাৰ লগত পূৰণ হৈ থকাকৈ সংযোগ কৰি দিম ট্ৰাইছ এক্স প্লাছ ওৱান এতিয়া এই টুৱাইছ এক্সৰ মান যদি উলিয়াব যাওঁ তেতিয়াহ'লে হ'ব ট্ৰাইছ এক্স ইকুৱেল প্লাছ থ্ৰী আৰু ইয়াত এক্স ইকুৱেল হ'ব থ্ৰী বাই টু আৰু ইয়াত যদি আমি থ্ৰাইছ এক্সৰ মান উলিয়াব যাওঁ তেতিয়াহ'লে হ'ব থ্ৰাইছ এক্স ইকুৱেল মাইনাছ ওৱান আৰু এক্স ইকুৱেল হ'ব ইয়াত মাইনাছ ওৱান বাই থ্ৰী গতিকে আমি ছিক্স এক্স স্কুৱাৰ মাইনাছ থ্ৰী মাইনাছ ছেভেন এক্স এই বহুপদটোক আমি শুদ্ধকৈ বহুৱাই লৈছোঁগৈ ছিক্স এক্স স্কুৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ থ্ৰী গতিকে এই দ্বিঘাত বহুপদটোৰ আমি শূন্য হিচাপে পালোঁ থ্ৰী বাই টু আৰু মাইনাছ ওৱান বাই থ্ৰী এতিয়া এই দ্বিঘাত বহুপদটোৰ শূন্য আৰু অহকৰ মাজত আমি সম্পৰ্ক স্থাপন কৰিম সম্পৰ্ক স্থাপন কৰিবলৈ আমি দুটা সূত্ৰ ব্যৱহাৰ কৰোঁ এটা হৈছে শূন্য দুটাৰ সমষ্টি ইকুৱেল মাইনাছ এক্সৰ হওক ডিভাইডেড বাই এক্স স্কুৱাৰৰ হওক আমি প্ৰথমতে এইটো সূত্ৰতেই প্ৰয়োগ কৰিম এইটো হ'ব শূন্য দুটাৰ সমষ্টি ইকুৱেল মাইনাছ এক্সৰ হওক ডিভাইডেড বাই এক্স স্কুৱাৰৰ হওক শূন্যটোত আমি পাইছোঁ ইয়াত থ্ৰী বাই টু আৰু মাইনাছ ওৱান বাই থ্ৰী ইয়াত আহিব গতিকে থ্ৰী বাই টু প্লাছ মাইনাছ ওৱান বাই থ্ৰী ইকুৱেল হ'ব মাইনাছ এক্সৰ হওক আমি পাইছোঁ এক্সৰ হওক আছে ইয়াত মাইনাছ ছেভেন গতিকে ইয়াত আহিব মাইনাছ মাইনাছ ছেভেন আৰু এক্স স্কুৱাৰৰ হওক হিচাপে পাইছোঁ আমি ছিক্স গতিকে আহিব ইয়াত ছিক্স এতিয়া যদি আমি থ্ৰী বাই টু প্লাছ মাইনাছ ওৱান বাই থ্ৰী এই সংখ্যা দুটাক যদি সমাধান কৰোঁ তেতিয়াহ'লে আমি পাম তিনি আৰু দুইৰ লসাগু হ'ব তিনি দুগুণ ছয় আৰু ওপৰত বহিব তিনি তিনি গুণ ন প্লাছ আৰু ইয়াত বহিব দুই গুণে দুই মাইনাছ টু ইকুৱেল ইয়াত মাইনাছ ইনটু মাইনাছ হ'লে প্লাছ হ'ব প্লাছ ছেভেন বাই ছিক্স আৰু প্লাছে মাইনাছে মাইনাছ হ'ব গতিকে নৰ পৰা যদি দুই বিয়োগ কৰোঁ তেতিয়াহ'লে আমি পাম ছেভেন বাই ছিক্স ইকুৱেল ছেভেন বাই ছিক্স এতিয়া আমি ইয়াত দেখিলোঁ যে ছিক্স এক্স স্কুৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ থ্ৰী এই দ্বিঘাত বহুপদটো যদি শূন্য দুটা যোগ কৰোঁ তেতিয়াহ'লে
এই দ্বিঘাত বহুপদটোৰ মাইনাছ এক্সৰ হওক ডিভাইডেড বাই এক্স স্কোৱাৰৰ হওকৰ লগত সমান হয়। এতিয়া আমি দ্বিতীয়টো সূত্ৰ প্ৰয়োগ কৰিম। শূন্য দুটাৰ গুণফল, শূন্য দুটাৰ গুণফল ইকুৱেল ধ্ৰুৱক পদ ডিভাইডেড বাই এক্স স্কোৱাৰৰ অহক, এক্স স্কোৱাৰৰ অহক। ইয়াত আমি শূন্য দুটা পাইছোঁ থ্ৰী বাই টু ইনটু মাইনাছ ওৱান বাই থ্ৰী ইকুৱেল ধ্ৰুৱক পদ আমি পাইছিলোঁ ছিক্স এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ থ্ৰী। এই দ্বিঘাত বহুপদটোত আমি ধ্ৰুৱক পদ হিচাপে পাইছোঁ মাইনাছ থ্ৰী, গতিকে ধ্ৰুৱক পদৰ ঠাইত আহিব ধ্ৰুৱক পদৰ মান মাইনাছ থ্ৰী, আৰু এক্স স্কোৱাৰৰ হওক হিচাপে পাইছোঁ আমি প্লাছ ছিক্স, গতিকে আহিব প্লাছ ছিক্স। এতিয়া এই দুটা সংখ্যাক যদি সমাধান কৰোঁ তেতিয়াহ'লে আমি পাম তিনি দুগুণ ছয়, আৰু এই ওপৰত আহিব তিনি এগুণে তিনি ইকুৱেল মাইনাছ থ্ৰী ইকুৱেল মাইনাছ থ্ৰী বাই ছিক্স। গতিকে এতিয়া আমি দেখা পালোঁ যে শূন্য দুটাৰ গুণফলৰ লগত ধ্ৰুৱক পদ ডিভাইডেড বাই এক্স স্কোৱাৰৰ হকৰ মানো সমান হয়। গতিকে প্ৰশ্নত কোৱাৰ দৰে আমি দ্বিঘাত বহুপদকেইটাৰ উৎপাদক বিশ্লেষণ পদ্ধতিৰে শূন্য উলিয়ালোঁ আৰু দ্বিঘাত বহুপদবোৰৰ শূন্য আৰু অহকৰ মাজত আমি সম্পৰ্ক স্থাপন কৰি দেখুৱালোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় সহজতে বুজি পাইছে। চোৱা যেলৈকে মানে ধন্যবাদ।